আপোনালোকৰ বহুতে চাগে জিনৰ বিষয়ে শুনিছে আৰু জিনৰ বিষয়ে নলেজ বহু কম মানুহৰে আছে আৰু সেইবাবে আমি আজিৰ ভিডিঅ'টোত বিভিন্ন ধৰণৰ জিনৰ বিষয়ে আলোচনা কৰিম। যেতিয়া আমি জিনৰ বিষয়ে আলোচনা কৰোঁ তেতিয়া আমাৰ মনত এনেকুৱা কিছুমান কথা আহে যিবিলাক সঁচা নহয়। বহু মানুহে ভাবে যে জিন এনেকুৱা এটা বস্তু যিয়ে আমাৰ মনৰ ইচ্ছা পূৰণ কৰে আৰু বহু মানুহে ভাবে যদি এটা জিন পুহিব পাৰি তেতিয়া সি আমাৰ চাকৰৰ দৰে সেৱা শুশ্ৰূষা কৰিব, আমাৰ সকলো কাম কৰিব আৰু আমাৰ সকলো ইচ্ছা পূৰা কৰিব। কিন্তু এইটো সম্পূৰ্ণ সঁচা নহয়। যদি আমি ইছলামৰ পৌৰাণিক কাহিনী চাওঁ তেতিয়া আমি জানিব পাৰিম যে জিন বহু ধৰণৰ থাকে আৰু কিছুমান জিন ভালো থাকে, কিছুমান জিন বেয়াও থাকে আৰু জিনৰ ছুপাৰ নেচাৰেল পাৱাৰ থাকে। জিনৰ এই পাৱাৰ নিৰ্ভৰ কৰে সিহঁত কোনটো প্ৰজাতিৰ। যেনে কিছুমান জিনে মানুহক মেনিপুলেট কৰিব পাৰে আৰু কিছুমান জিনৰ তাত কিছুমান যাদু শক্তিও থাকে। জিন বহু প্ৰকাৰৰ থাকে কিন্তু আজি আমি তিনিবিধ জিনৰ বিষয়ে আলোচনা কৰিম। প্ৰথমে আমি মৰিদ নামৰ জিনৰ বিষয়ে আলোচনা কৰিম। মৰিদ হৈছে সকলো জিনৰ ভিতৰত আটাইতকৈ ডাঙৰ আৰু আটাইতকৈ শক্তিশালী জিন। মৰিদে নিজৰ শক্তিক লৈ গৌৰৱ কৰে আৰু সদায় নিজকে মানুহৰ ওপৰত স্থান দিয়ে। মৰিদৰ তাত বহুত যাদু শক্তি থাকে, যদি কোনোবা মানুহে তাক বশ কৰিব পাৰে তেতিয়া নিজৰ ইচ্ছা অনুযায়ী কাম কৰাব পাৰে। মৰিদে মানুহৰ ইচ্ছা তিনিটা ধৰণেহে পূৰা কৰে। যদি কোনোবা মানুহে মৰিদক বশ কৰে তেতিয়া তেওঁ সেই মানুহজনৰ ইচ্ছা পূৰা কৰে আৰু যদি কোনোবা মানুহে মৰিদক প্ৰশংসা কৰি তাক সুখী কৰিব পাৰে তেতিয়াও মৰিদে সেই মানুহজনৰ ইচ্ছা পূৰা কৰে। আৰু কিছুমান মানুহে কৌশলৰ দ্বাৰাও মৰিদৰ পৰা নিজৰ ইচ্ছা পূৰা কৰি লয়। সাধাৰণতে মৰিদ পৃথিৱীত নাথাকে, মৰিদ এটা বেলেগ ডাইমেনশ্যনত থাকে আৰু কেতিয়াবা সেই পৃথিৱীত আহে। মৰিদ দেখাত বহুত ডাঙৰ আৰু বহুত ভয়ানক আকৃতিৰ। শুনামতে কিছুমান মানুহে মৰিদক বশ কৰি নিজৰ ইচ্ছা পূৰণ কৰিছে কিন্তু এয়া শুনাহে কথা। আন এটা প্ৰকাৰৰ জিন হৈছে চৈতান। যেতিয়া আমি চৈতানৰ বিষয়ে কওঁ তেতিয়া বেলেগ এটা শক্তিৰ কথাহে আমাৰ মনত আহে কিন্তু চৈতানো এক প্ৰকাৰৰ জিনহে। চৈতানত তাত বহু ধৰণৰ বা বহু বিশেষ শক্তি নাথাকে। চৈতানে মানুহক ক্ষতিও কৰিব নোৱাৰে কিন্তু চৈতানে মানুহক মেনিপুলেট কৰিব পাৰে। চৈতানে মানুহ এজনৰ মনত বেয়া ভাৱ বেয়া কথা সোমাই দি মানুহজনক চৈতানলৈ ৰূপান্তৰিত কৰে। সেইকাৰণে কয় সকলো মানুহৰ ভিতৰতে এটা চৈতান থাকে। চৈতানক সকলোকে বেয়া জিন বুলিও কোৱা হয় কাৰণ ই কাৰো কথা নুশুনে আৰু মানুহক মেনিপুলেট কৰাটোৱে চৈতানৰ মেইন শক্তি। ইফ্ৰিত নাম সকলোৱে শুনা নাই চাগে। ইফ্ৰিতৰ বিষয়ে কোৰাণত এটা শাৰীও কোৱা হৈছে। ইফ্ৰিত বহু শক্তিশালী আৰু বহু বুদ্ধিয়ক। ইফ্ৰিতে মানুহৰ লগত একেলগে পৃথিৱীত থাকে। কিছুমান মানুহে কয় ইফ্ৰিতে হেনো মাটিৰ তলতো থাকে। ইফ্ৰিতৰ এটাই উদ্দেশ্য হৈছে ইফ্ৰিতৰ সংখ্যা বৃদ্ধি কৰি মানুহৰ ওপৰত শাসন কৰা। ইফ্ৰিতে মানুহৰ লগতো সম্বন্ধ বনায়। ইফ্ৰিতৰ নখ আৰু চুলি বহুত দীঘল থাকে আৰু ইফ্ৰিতে মানুহত তেজো খায়। মানুহে নিৰ্মাণ কৰা কোনো ধৰণৰ আহিলা ইফ্ৰিতৰ গাত কাম নকৰে, সেয়েহে ইফ্ৰিতক মৰা অতি টান। কিন্তু কলা যাদু কৰি ইফ্ৰিতক মাৰিব পাৰি। কিছুমান এনেকুৱাও কথা শুনিছোঁ য'ত মানুহে ইফ্ৰিতক সৰুকালতে আবদ্ধ কৰি তাক কলা যাদু কৰি মাৰি পেলায়। জিনৰ বিষয়ে বহু কম মানুহে জানে কিয়নো মানুহৰ ৰূপ লৈ জিন মানুহৰ লগতে থাকে। জিনক সন্মুখৰ পৰা দেখিলেও মানুহে ধৰিব নোৱাৰিব। নিজৰ ইচ্ছা হ'লেহে জিনে নিজৰ ৰূপ দেখায়। আজিৰ আমাৰ জিনৰ ওপৰত থকা ভিডিঅ'টো ইমানতে আমি শেষ কৰিলোঁ। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিল। আৰু বহু ধৰণৰ জিন আছে, সেই জিনবিলাকৰ কথা আমি আৰু এটা ভিডিঅ'ত আপোনালোকক দেখুৱাম।